প্ৰথম কথা তেওঁলোকে কোকৰাঝাৰ ৰাইজৰ ঐক্যবদ্ধ শক্তিক ভয় কৰে যাৰ কাৰণে তেওঁলোকে হয়তো ভাবিছে যে নৱসইন্যাস যদি ইলেকশ্যনেই নেখেলে খেলিব নোৱাৰাগৈ তেতিয়াহে তেওঁলোকে জিকিব পাৰিব অৰ্থাৎ তেওঁলোকে ৰণ মানে নকৰাকৈ যুঁজিব চাইছে আৰু সেইকাৰণে সমস্ত শক্তি ষ্টেট মেচিনাৰী আদি কৰি গোটেই শক্তিখিনি লগাই দিছে যাতে আমি ইলেকশ্যন খেলিব নোৱাৰোঁ আৰু যিটো বিষয় লৈ তেওঁলোকে আমাৰ ওপৰত কেছ কৰিছে এইটো অকল এটা কেছে নহয় ইয়াৰ আগতে ইলেকশ্যন কেছ দুটা আছিল আকৌ হাইক'ৰ্টত দুটা আছিল সেই হাইক'ৰ্টত দুটা অলৰেডি ডিছমিচ হৈ গৈছে তাৰে এটা এটা চৈধ্যৰ কেছটো আমি হাই কৰ্টত জিকিছোঁ ছুপ্ৰিম কোৰ্টত জিকিছোঁ ঊনৈছৰ কেছটো আকৌ আমি হাই কৰ্টত জিকি ছুপ্ৰিম কোৰ্টত পেণ্ডিং হৈ আছে আৰু একেই কেছ এটা তেওঁলোকে এছ টি কমিশ্যনত দিছিলে স্কুটিনিং কমিটিত আৰু স্কুটিনিং কমিটি ক'লে যে নৱসৰণীয়া বৰগোচাৰী মূলত নহয় বুলি কাৰণ আপোনালোকে নিশ্চয় জানে যে যিখিনি দাস ডেকা শৰণীয়া উপাধিধাৰী হাজৰিকা বৰুৱা মহলীয়া এই ধৰণৰ উপাধিধাৰী লোকসকলে ভাৰত স্বাধীন হোৱাৰ দিনৰে পৰাই তেওঁলোকে কছাৰী বড়ো কছাৰী বা ৰাভা হিচাপে তেওঁলোকে চাৰ্টিফিকেট লৈ আহিছিলে আৰু এইটো মোৰ সিদ্ধান্ত নহয় মোৰ কোনোবা উত্তৰ পুৰুষৰ সিদ্ধান্ত নহয় এইটো সিদ্ধান্ত আছিল অসম চৰকাৰৰ কাৰণ বহুতে কয় যে এইখিনি মানুহ কছাৰী মূলৰ মানুহ কিন্তু অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত তেওঁলোকে ভাগ লৈছিলে নহ'লে আজি অকল যদি আমি বেলেগ বেলেগ সৈতে আজি অসমীয়া জাতি নহ'লেহেঁতেন বা অসম বুলি একো নাথাকিলেহেঁতেন মই সেইকাৰণে কৈছোঁ যে যদি এইখিনিতে দোষ হৈছে তেতিয়াহ'লে এইটো নৱসৰণ্যাৰ দোষ নহয় এইটো চৰকাৰৰ দোষ এই চিষ্টেমটোত দোষ আৰু যাৰ কাৰণে চৰকাৰে অলৰেডি কছাৰী শৰণীয়া হিচাপে এই কণ্ট্ৰভাৰ্চিবিলাকৰ কাৰণে কছাৰী শৰণীয়া হিচাপে প্ৰেছিডেঞ্চিয়েল অৰ্ডাৰত আহিব লাগে বুলি চৰকাৰক ইতিমধ্যে ভাৰ্ছৰ ফালত লিখি পঠাইছে আৰু মই ভাবোঁ এইটো এটা কাৰণ যে তেওঁলোকে জানে নৱসেন্যা যদি জিকি যায় কালি পঞ্চাছ পয়সত্তৰ বছৰ যিটো সমস্যা কালি হয়তো পাৰ্লিয়ামেণ্টত সমাধান হ'ব কাৰণ নৱসেন্যা থাকিলে এই বিষয়টো বাৰে বাৰে আমি বাৰে বাৰে সুধিছিলোঁ এই যে অসম চৰকাৰে যে লিখিছিলে কছাৰে শৰণীয়া বুলি এইটো বিল কেতিয়া আপোনালোকে আনিব তেওঁলোকে আজিলৈকে জবাব দিয়া নাই গতিকে তেওঁলোকে জানে আকৌ যদি আমি জিকি যাব পাৰোঁ নিশ্চয় আমি তাত জবাবদেহি কৰিম যেনেকৈ আমি কচাৰঞ্চ আদিবাসীৰ কাৰণে জনজীকৰণৰ কথা কৈছোঁ ভূমি অধিকাৰৰ কথা কৈছোঁ গতিকে মই ভাবোঁ এইটো এটা বৃহৎ ষড়যন্ত্ৰৰ পাঠ আৰু নৱশৰণীয়াক এইটো ক্ষেত্ৰত ক্ষতি কৰাটো কৰিছে কিন্তু এই যে প্ৰায় চাৰে চাৰি লাখ যিখিনি এই ধৰণৰ মানুহ আছে যিখিনি দাস ডেকা শৰণীয়া তাৰ লগত মদাহীৰ প্ৰায় ডেৰ লাখ মানুহ আছে এই মানুহবিলাকৰ কিন্তু হাৰাশাস্তি হৈছে কাৰণ তেওঁলোকে এতিয়া চাৰ্টিফিকেট নোপোৱা হৈছে তেওঁলোকৰ চাৰ্টিফিলাক ভেৰিফিকেশ্যন হয় হাজাৰ হাজাৰ ডেকা ল'ৰা ছোৱালী চাকৰিত গৈছে কিন্তু তেওঁলোকে জইন কৰিব পৰা নাই মেডিকেল কলেজত পঢ়ি কিনে তেওঁলোকে ওলাই আহিব লাগিছে আকৌ আপুনি চাব যে পৰীক্ষাবিলাকৰ ৰিজাল্ট দিব ইলেকশ্যনৰ আগতে তেওঁলোকে কলেজত এডমিশ্যন লয় কলেজত এডমিশ্যন নাপাব গতিকে এইটো একদম মই ভাবোঁ নেষ্টি পলিটিক্স কেৱল নৱহেনা হাৰৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ অন্যায় কৰিব আচলতে নাপায় গতিকে ময়ে ভাবোঁ যে কৰ্টৰ প্ৰতি আমাৰ বিশ্বাস আছে য'ৰ প্ৰতি বিশ্বাস আছে আস্থা আছে নিশ্চিতভাৱে সাতাইছ তাৰিখত আমি কমচে কম ষ্টে' অৰ্ডাৰ আমি পাম বুলি আশা কৰিছোঁ আৰু ষ্টে' অৰ্ডাৰ পালে নমিনেশ্যন কোনো খেলিমেলি নহ'ব প্ৰথম কথা বহিৰাজ্যৰ কথা অহাই নাই কিন্তু এইটো ঠিক যে বহিৰাজ্যতো আমি ইলেকশ্যন খেলিব পৰা অৱস্থাটো আছে আজি নৱসেনে ভাৰতবৰ্ষত যিকোনো প্ৰান্তত ইলেকশ্যন খেলিব পাৰে ৰাইজৰ আমি তাতো যিখিনি মৰম আস্থা দেখিছোঁ ইলেকশ্যন যোগাটো মই ভাবোঁ ইমান ডাঙৰ কথা নহয় অলপ মেহতকৈ ইলেকশ্যন জিকা যাব কিন্তু কথাটো হ'ল ইয়াত ল'ৰাইটো অকল নৱসেনা নহয় ইয়াত যিহেতু কোকৰাঝাৰ বৃহত্তৰ ৰাইজৰ কথাটো আছে কাৰণ তেওঁলোকে ভাবে যে নৱসেনা নহ'লে ইয়াত কোনে লিডিং কোনে হেৰি কৰিব আৰু নৱসেনা নহ'লে হয়তো ইয়াত ইলেকশ্যনটো তেওঁলোকে হাৰব পাৰিব এই কথা তেওঁলোকে ভাবে সেইকাৰণে আমি কোকৰাঝাৰতে জিকাৰ কাৰণে সম্পূৰ্ণ শক্তি আমি লাগি নিম দ্বিতীয়তে অসমতো আকৌ যিহেতু থাৰ্ড ফেজৰ আৰু বেলেগ বেলেগ ইলেকশ্যন তাতো আমি হয়তো খেলিব পৰা সুবিধাটো আছে কিন্তু আমি প্ৰায়ৰিটি আমাৰ কোকৰাঝাৰ বেলেগত অপচনেল সেইটো থাকিবও পাৰে কিন্তু মূলটো হ'ল কোকৰাঝাৰ গতিকে এতিয়াও বহুত বাকী আছে নমিনেশ্যনলৈকে আৰু বিশেষভাৱে আমি ভাৰতবৰ্ষৰ বাহিৰত যোৱা কথাটো এইটোৱে যে আমি দেখিছোঁ যে বেলেগ নাৰা যে বড়োসকলে অকল নন বৰলত লগা নাই তেওঁলোকে নিজৰ মাজত লাগিছে তেওঁলোকে ট্ৰাইবেল হয় গোটেই ভাৰতবৰ্ষত সাতচল্লিছটা ট্ৰাইবেলৰ ৰিজাৰ্ভ চিট আছে গোটেই ভাৰতবৰ্ষত এশটা ট্ৰাইবেলে অকলে ইলেকশ্যন খেলি জিকিব পৰা পজিশ্যনটো আছে মই তেওঁলোকো বুজাইছোঁ যে আপোনালোকে নিজৰ মাজত বড়'ৰ মাজতে লাগি মৰে তেওঁলোকে ক্ষমতাৰ কাৰণে আকৌ মানে তেওঁলোকে নন বৰলৰ লাগি মৰে তাতকৈ যদি আমি ভাৰতবৰ্ষত বাহিৰত ওলাই গ'লোহেঁতেন সকলোৱে মিলি ইয়াতো শান্তি আহিব তাতো শান্তি আহিব পলিটিকেলি যুঁজক আপোনালোকে বন্ধুকেইটি যুঁজা হ'লে ই ভি এমত যুঁজক গতিকে আমি ভাবোঁ আজিৰ দিনত সেইটো খুবেই ডাঙৰ কথা আৰু বিশেষভাৱে অসমতো এনেকুৱা আঞ্চলিক শক্তি গঢ়ি উঠিছিল কিন্তু তেওঁলোকে বাহিৰত যোৱা নাছিলে এ জি পিৰ সেই ভাল দিনত তেওঁলোকে বাহিৰত যাব পৰা ক্ষমতাটো আছিল কিন্তু নগ'লে গতিকে আমি যেতিয়া ইয়াতে আমাৰ ৰাইজে আমাক এইখিনি সুবিধা দিলে সেই সুবিধাৰ সুবাদতে আমি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত পাৰ্টি অৰ্থাৎ জি এছ পি পৰিয়াল বনাইছোঁ আৰু প্ৰায় পঞ্চাছটাতকৈ অধিক ইলেকশ্যন খেলাৰ কথা আছে আৰু যদি সঁচাকৈ আমি দহ বা পোন্ধৰটা এম পি জিকাই আনিব পাৰোঁ সেই গোটেই এম পিবিলাকে কোকৰাঝাৰৰ ৰাইজৰ অধিকাৰক মা মাতিব কোকৰাঝাৰৰ ৰাইজৰ সুৰক্ষাৰ স্বাৰ্থত তেওঁলোকে থিয় দিব আৰু কোকৰাঝাৰৰ ৰাইজৰ যিখিনি বড়ো বড়ো যিখিনি সমস্যা যিখিনি সংঘাত এইখিনি সমাধানৰ কাৰণে তেওঁলোকে সহায় কৰিব মই আশা কৰোঁ যে ৰাইজে আশীৰ্বাদ কৰক যাতে আমাৰ মিছন সফল হয় যে আচলতে যেনেকৈ এইখন গাঁৱত আমি বিগত দহ বছৰ আহিব পৰা নাছিলোঁ আৰু বহু এনেকুৱা গাঁও আছে সেই গাঁৱৰ ৰাইজক যিহেতু ইলেকশ্যনটো মোৰ নিজৰ নহয় আপোনালোকৰ ইলেকশ্যন গতি দায়িত্ব আপোনালোকৰ মই চেষ্টা কৰিম যে আপোনালোকৰ গাঁৱত যোৱাৰ কাৰণে ইলেকশ্যন আগতে কিন্তু এনেকুৱাও কথা যে যাব নোৱাৰিব পাৰোঁ কাৰণ কি বুলি ক'লে ইতিমধ্যে আমাক কেছৰ কাৰণে এনেকুৱা মানে সিহঁতে আটকাই ৰাখিছে যে আমি দিল্লীৰ পৰা কালি মাত্ৰ ৰাতি আহি পাইছোঁ মানে আমাক পৰিচাৰ কৰাৰ কাৰণে সিহঁতে যথেষ্ট কৰিছে গতিকে মই যিহেতু আপোনালোকৰ যুঁজাৰ কাৰণে মোৰ লগত এনেকুৱা কৰিছে যে সাধাৰণ মানুহে জানে গতিকে মই এইটো অনুৰোধ আপোনালোকে যাতে বেয়া নাপায় ভুল নুবুজে গতিকে দায়িত্ব যদি আপোনালোকে নিজে নিজে পালন কৰে গোটেই ছিষ্টেমটোত আমি ঠিক কৰিব পাৰোঁ কমচে কম দহটাৰ ওপৰত আমি চিট জিকিব পাৰিম বা পাৰ্টি এতিয়ালৈকে লাষ্টটো হোৱা নাই কাৰণ যিহেতু একদম দুই জুনলৈকে আছে কিন্তু এতিয়ালৈকে প্ৰায় বিহাৰৰ পঁচিছটামান পাৰ্টি ৰেডি হৈছে তাৰ লগতে গোটেই মিলাই ইউ পিৰ আঠজন ৰেডি হৈছে এই হিচাপত হ'লে সত্ৰ পঁচিছ পঞ্চাছজন অলৰেডি ৰেডি হৈ আছে